এজনী মোৰ ছোৱালী তনয় হয়। তাইৰ জন্মৰ পৰাই ভৰিখন দুটা আঙুলি ডাঙৰ আছিল। জন্ম হওঁতে মোৰ বহুত টেনচন হৈ গ'ল। ছোৱালীজনী মই কেনেকৈ ভাল কৰিম, কি হ'ব, বহুত মানে টেনচন। দেউতাকে হাজিৰা কৰে। খেলিব খোজে তাই, দৌৰি জাপৰি ফুৰে, কেতিয়াবা পৰিও যায় ঘপককৈ। আৰু তাই মানে বহুত নাচি ভাল পায়। নাচাত মানে বহুত ল'ৰা ছোৱালীবিলাকক দেখিলে মোৰ নিজৰে বেয়া লাগে। মোৰ ছোৱালীজনী যে ভৰিখন এনেকুৱা, আন ল'ৰা ছোৱালীবিলাক যে ভাল, নিজৰে মানে বহুত বেয়া লাগি যায়। তাই মানে কেতিয়াবা কয়, মা মোৰ ভৰিখন বিষায়, মানে চেণ্ডেল জোতা পিন্ধা তাইৰ অসুবিধাই, মানে পিন্ধিবই নোৱাৰে, পিন্ধিব বিচাৰে জোতা। মই কওঁ, মা পিন্ধিব নোৱাৰা নহয় তুমি, বেয়া লাগে কেতিয়াবা, ভৰিখন যদি ভাল হয় তাইতো ধুনীয়াকৈ ভাল চেণ্ডেলে পিন্ধিব পাৰিলোঁ হয়, এনেকুৱা বুলি ভাবোঁ আৰু।